পত্নী আৰু নিজ কন্যাক হত্যা কৰি মৃতদেহ দুটাৰ সৈতে প্ৰায় তিনি দিন থকা এগৰাকী ব্যক্তি প্ৰবীণ আগৰৱাল আৰু তেওঁৰ বিৰুদ্ধে নিজ কন্যা আৰু পত্নীক হত্যা কৰাৰ যি অভিযোগ আৰু মৃতদেহৰ সৈতে একেলগে তেওঁ তিনি দিন থাকিল লুকুৱাবলৈ তেওঁ চেষ্টা কৰিছিল কোনোবাই ফোন কৰিলে অসুস্থ হৈ থকা বুলি কৈছিল ঘৰখনত কাকোৱে যাবলৈ দিয়া নাছিলে এই গোটেই ঘটনাটোৱে ৰঙিয়াই নহয় সমগ্ৰ ৰাজ্যতে চাঞ্চল্যৰ সৃষ্টি কৰিছে এটা এটাকৈ কথা পোহৰলৈ আহিছে নমস্কাৰ স্বাগতম জনাইছো মই গীতাশ্রী এই বিশেষ খবৰটোৱে আসলতে যথেষ্ট চাঞ্চল্য সৃষ্টি কৰিছে অপরাধজনিত এটা ঘটনা ঘটি গৈছে রঙিয়াত ঘটনার আরম্ভণি যেতিয়া দুটা ওয়ালি যোৱা মৃতদেহ উদ্ধার হল রঙিয়ার সেই ঘরটির ভিতর সেই ঘরটোত আসলতে যত পত্নী পিনু আগরওয়ালা আর কন্যা কনিকা আগরওয়ালা এই দুয়োগৰাকী মাতৃ কন্যাক প্ৰবীণ আগৰৱালাই প্ৰথমে বিহ পান কৰোৱাই হত্যাকাণ্ড সংঘটিত কৰাৰ চেষ্টা কৰিলে আৰু তাৰ পিছত যেতিয়া তেওঁলোকৰ মৃত্যু ঘটা নাছিল তাৰপিছত তেওঁলোকৰ ডিঙি চেপি হত্যাকাণ্ড সংঘটিত কৰিছিল আৰু প্ৰবীণ আগৰৱালাৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ প্ৰবীণ আগৰৱালাই ইতিমধ্যে আৰক্ষীক আমি জানিব পৰা মতে আৰক্ষীক জনোৱা মতে মাতৃ কন্যাক হত্যা কৰি অৰ্থাৎ নিজ পত্নী আৰু নিজ কন্যাক হত্যা কৰি নিজেও জীৱনৰ চৰম পন্থা বাছি ল'বলৈ চেষ্টা কৰিছিল আৰক্ষীক দিয়া ভাষ্য যিখিনি খবৰ আমাৰ হাতত আহি পৰিছে কিন্তু আচলতে পৰিয়ালৰ লোকৰ পিনু আগৰৱালা হওক বা কনিকা আগৰৱালাৰ পৰিয়ালৰ লোকৰ যি অভিযোগ বা পিনু আগৰৱালাৰ বায়েকৰ অভিযোগ ভগ্নীৰ অভিযোগ যে এইগৰাকী ব্যক্তি প্ৰবীণ আগৰৱালাই হত্যাকাণ্ড সংঘটিত কৰিছে দুটা ঘটনা আচলতে প্ৰথমে এটা নৃশংস হত্যাকাণ্ড কিয়নো যিখিনি কথা পোহৰলৈ আহিছে যে যেতিয়া এই উৱলি যোৱা মৃতদেহ উদ্ধাৰ হ'ল তেতিয়া এই প্ৰবীণ আগৰৱালা সেই ঘৰখনত নাছিল ইতিমধ্যে যেতিয়া কথাটো ৰাষ্ট্ৰ হৈ পৰিল কথাটো পোহৰলৈ আহিল যে নিজ পত্নী আৰু কন্যাক তেওঁ হত্যাকাণ্ড সংঘটিত কৰিছে বা ৰাইজৰ সন্দেহ উপজিছে তাৰপিছত ইতিমধ্যে ৰঙিয়া এৰি নগাঁৱৰ চাপৰ মুখ পাইছিলগৈ প্ৰবীণ আগৰৱালাই আৰু প্ৰবীণ আগৰৱালাৰ এই গোটেই ঘটনাটোৰ আচলতে প্ৰবীণ আগৰৱালাৰ বিৰুদ্ধে যিখিনি অভিযোগ উত্থাপন হৈছে আনটো দিশ হৈছে চৰম আৰ্থিক দীনতা তেওঁলোক ধাৰত পোত গৈ আছিল টকাৰ বহুখিনি তেওঁলোকক দিবলগীয়া আছিল বেলেগক ধাৰ আছিলে এইখিনি কথা পোহৰলৈ আহিছে বা জানিব পৰা গৈছে আৰু সমান তৰালকৈ তেওঁলোকৰ এখন দোকান আছিল দোকানখন ভালদৰে চলা নাছিল অৰ্থাৎ তেওঁলোকে টকা পইচাৰ ক্ষেত্ৰত তেওঁলোকে প্ৰতিটো কথাই যেন হিচাপ হিচাপ কৰি কৰি তেওঁলোকে চলিবলগীয়া হৈছিলে আৰ্থিক দীনতাত এই পৰিয়ালটো ভুগিছিলে এই দুটা কথা পোহৰলৈ আহিছে প্ৰথম কথা এই তিনিটা দিন যি আচলতে দুয়োটা মৃতদেহৰ সৈতে এই লোকগৰাকীয়ে কটালে কেনেকৈ কটাইছিল বা কেনেকৈ ঘটনা পোহৰলৈ আহিবলৈ দিয়া নাছিল যিগৰাকী ব্যক্তিয়ে তেওঁৰ ঘৰত গাখীৰ দিবলৈ যায় সেই ব্যক্তিগৰাকীক তেওঁ ঘৰলৈ আহি গাখীৰ দিবলৈ দিয়া নাছিলে তেওঁ নিজে আগবাঢ়ি গৈছিল তাৰপিছত তেওঁ গাখীৰখিনি লৈছিল অৰ্থাৎ তেওঁ লুকুৱাবলৈ চেষ্টা কৰিছিল গোটেই ঘটনাটো গাত দিবলৈ চেষ্টা কৰিছিল কাকোৱে তেওঁ গম পাবলৈ দিবলৈ বিচৰা নাছিল প্ৰবীণ আগৰৱালাৰ বিৰুদ্ধে এই অভিযোগ দ্বিতীয় কথাটো হৈছে যে প্ৰবীণ আগৰৱালাৰ ঘৰত যিগৰাকী মহিলাই কাম কৰিছিল সেই মহিলাগৰাকী কৈছিল প্ৰবীণ আগৰৱালাই যে তেওঁলোক শ্বিলঙলৈ যাব তেওঁলোক ঘৰত নাথাকে যেতিয়া উভতি আহিব তেতিয়া আকৌ আহিব এই অভিযোগ প্ৰবীণ আগৰৱালাৰ বিৰুদ্ধে তেওঁৰ বিৰুদ্ধে হত্যাকাণ্ডৰ অভিযোগ উত্থাপন হৈছে মতলব যে চুয়া মারনে কা দবাই দিয়া বলা উসে ও মরা নেই তো ফাঁসি দেনে কা চেষ্টা কিয়া ফাঁসি লগা নেই ফির বাদ মে জহর ফেল গিয়া হোগা জহর ফেলনে সে তো মরি গিয়া হোগা না এন্দুর মরা ওষুধটু কাম দিয়া নাই তারপিছত ফাঁসি লগাইছে শনিবারে লাস্টত আৰু তৃতীয়তে আনটো যি চকুত পৰা ঘটনা সেয়া হৈছে পিনু আগৰৱালা অৰ্থাৎ প্ৰবীণ আগৰৱালাৰ পত্নীৰ বায়েকে ভগ্নীয়ে ফোন কৰিছিল আৰু সেই ফোন কৰোঁতে তেতিয়া কৈছিল অসুস্থ হৈ আছে বুলি অৰ্থাৎ ফোন কৰোঁতেও যাতে কোনো কথা পোহৰলৈ নাহে ফোনটো নিজে উঠাইছিলে প্ৰবীণ আগৰৱালাই আৰু তাৰপিছত গোটেই ঘটনাক গাপ দিবলৈ চেষ্টা কৰিছিল কিন্তু সন্দেহ তাতেই উপজিছিল ভগ্নীৰ আৰু যেতিয়া আহি ঘৰ পাইছিলহি তেতিয়া উদ্ধাৰ কৰিছিল উৱলি যোৱা মৃতদেহ ঘৰটো বাহিৰৰ পৰা খোলা আছিল আৰু ভিতৰত দুৰ্গন্ধ ওলাইছিল তেজৰ ডোঙাত পৰি আছিল মৃতদেহ দুটা উৱলি যোৱা অৱস্থাত এয়া আচলতে পৰিয়ালৰ লোকে পিনু আগৰৱালাৰ আহি সেই ঘৰখনত দেখিছিল ভগ্নীয়ে দেখিছিল নিজে মরলে আমার ভাল লাগিল হল তেতিয়া আমি ভাবলো হল প্ল্যানিং করে মরিছে এতিয়া নিজে যেহেতু মরা নাই সেকারণে আমার সন্দেহ বেলেগ হয়ে গেল এতিয়া আসলতে বারম্বার ফোন করাতো যেতিয়া পিনু আগরওয়ালার সঙ্গে কথা পাতিব পৰা নাছিল তেতিয়া ঘর আহি উলাইছিল বায়েক আর ঠিক তেতিয়াই এই গোটেই ঘটনাটো পোহৰলৈ আহিছিল কিন্তু ইতিমধ্যে এই কথাখিনি ৰুমান পায় যে
হত্যাকাণ্ড সংঘটিত হওয়ার বা দুটা উলি যাওয়া মৃতদেহ তাত থাকার কথা যে সকলে গম পাব এই কথাখিনি গম পাব বলি অনুমান করিয়ে ইয়ার পূর্বে নগাঁওলৈ পলায়ন করেছিল অভিযুক্ত প্রবীণ আগরওয়ালায়। এতিয়া আহিছো আনটো প্রসঙ্গলৈ, যে প্রসঙ্গ আসলে সকলকে ব্যথিত করেছে যে কণিকা আগরওয়ালা যেগৰাকী আছিল সেকেন্ড ইয়ারর হায়ার সেকেন্ডারি সেকেন্ড ইয়ারর ছাত্রী, বাণিজ্য শাখার ছাত্রী আছিল আর স্থানীয় ইউকে গ্রুপ অফ ইনস্টিটিউট নামৰ প্রতিষ্ঠানখন অধ্যয়নরত আছিল। অত্যন্ত মেধাবী আছিল কণিকা, অত্যন্ত মেধাবী এগৰাকী ছাত্রী ককালতে এনেকৈ হেরাবলগিয়া হওয়াত এতিয়া শিক্ষক শিক্ষয়িত্রীর পর সহপাঠী সকল কত ভাগি পড়েছে। হয়তো ইমানেই মেধাবী আছিল যে শিক্ষক শিক্ষয়িত্রীর মতে হয়তো এইবেলি পরীক্ষাত হয়তো স্ট্যান্ড করলেহেতেন, হয়তো খুব সফলতারে উত্তীর্ণ হলহেতেন মেধাবী কণিকায়। আর তিন দিনের পর ফোন সোন হাজবেন্ড ওয়াইফর আর ছালীজনীর ফোন নিজের ওসরতে রাখিছে, কাবার ফোন আইলে বোলে পেটর বেমার হয়েছে, এটু হয়েছে হেটু হয়েছে, শুই আছে এতিয়া, হেনেকে কই কথা পাতব দিয়া নাই। আর পাঁচটা দিন পূর্বে মেধাবী কণিকা টিউশনলৈ গৈছিল, সেয়াই যে শেষবার টিউশনলৈ যোৱা, তারপর স্কুলত যোৱা মঙ্গলবারে স্কুলত গৈছিল, স্কুলত গৈ উপস্থিত হৈছিল আর তারপর স্কুল যোৱা নাছিল, অর্থাৎ এইখিনি সময়সার ভিতরতে হয়তো হত্যাকাণ্ড সংঘটিত হয়েছিল। এই অভিযোগ প্রবীণ আগরওয়ালার বিরুদ্ধে। প্রবীণ আগরওয়ালায় কন্যা অসুস্থ হয়ে থাকার বাবে স্কুললৈ নোযোৱার কথা জানাইছিল, অর্থাৎ অনুমান করব পারি যে প্রবীণ আগরওয়ালায় হয়তো গোটেখিনি কথা এটা এটাক পরিকল্পনা করিয়ে হয়তো গোটেখিনি কথা এটা পরিকল্পিতভাবে রচনা করে গৈছিল। এই পরিয়ালটোর ইতিমধ্যেই চর্চা এই ধরনের চলিছে বা গম পোৱা গৈছে যে এই পরিয়ালটো আর্থিক দীনতাত ভুগিছিল, ভোজপাত আর উপহার সামগ্রীর এখন দোকান চলাইছিল প্রবীণ আগরওয়ালায়, কিন্তু বিগত প্রায় ছটামান মাহ ধরে এই পরিয়ালটোয়ে ঘর ভাড়া দিব পৰা নাছিল, এই পরিয়ালটো ঋণত পুত গৈ আছিল আর তার পরিপ্রেক্ষিততে এনেকুৱা এটা চরম এটা ঘটনা ঘটা বুলি আসলতে এক প্রকার চর্চিত হয়েছে। কিন্তু লগতে পিতৃয়ে এই এই দুটাকৈ হত্যাকাণ্ড সংঘটিত করে নিজ পত্নীক হত্যা করে এগারী ব্যক্তিয়ে নিজ কন্যাক হত্যা করে আসলতে কেনেকৈ সেই ঘরটির ভিতর থাকিল, এইবোৰ কথা আসলতে সকলকে জোগাড়ি গৈছে, সচেতন সমাজক জোগাড়ি গৈছে, এগারী ব্যক্তিয়ে কেনেকৈ নিজ পত্নী আর কন্যাক হত্যা করে তেনেকৈ সেই ঘরটির ভিতর এই সময়খিনি কটাইছিল, এইবোৰ প্রশ্ন আসলতে রই গৈছে। এই দোকানখনৰ যে কথা কৈছো, ভোজপাত আর উপহার সামগ্রীর এই দোকানখন, এই দোকানখনো খোলা নাছিল বিগত পাঁচটা দিনমান প্রবীণ আগরওয়ালায়, আর তাতো কিছু লোকের সন্দেহ উপজিছিল, কিন্তু তাত একো কথাই মাত দিয়া নাছিল, বিশেষ কোনো কথাই কোৱা নাছিল প্রবীণ আগরওয়ালায়, অর্থাৎ সম্পূর্ণরূপে যেন স্বাভাবিক জীবন যে তেওঁলোকৰ চলি আছে আগৰ ধৰণে, সেইখিনি কথাই যেন অনুমান দিয়াবলৈ বা সেইখিনি কথাই যেন প্রকাশ কৰিবলৈ বিচাৰিছিল, এই ধৰণৰ ভাবমূৰ্তিৰে প্রবীণ আগরওয়ালায় এইখিনি কথা হৈছে চৰ্চিত। এতিয়া পিনু আগরওয়ালা নিহত মহিলাগৰাকীৰ পৰিয়ালৰ লোকে, তেওঁৰ ভিনীয়েকে, তেওঁৰ বায়েকে, তেওঁৰ গোটেই পৰিয়ালৰ লোকে সকলে দাবী কৰিছে যে প্ৰবীণ আগরওয়ালাক কঠোৰৰ পৰা কঠোৰ শাস্তি বিহিব লাগে, এই ঘটনা পৰিকল্পিতভাৱে কৰাৰ অভিযোগ উত্থাপন হৈছে, পৰিয়ালে অভিযোগ উত্থাপন কৰিছে প্ৰবীণ আগৰৱালাৰ বিৰুদ্ধে। আৰক্ষীৰ ইতিমধ্যে জিম্মাত আছে, আৰক্ষীয়ে নগাঁৱৰ পৰা কৰাত্ত কৰিছে প্ৰবীণ আগৰৱালা, সোধা পোছা অব্যাহত আছে আৰু তাৰ মাজতে পৰিয়ালৰ লোকৰ দাবী যে কঠোৰ শাস্তিৰ সন্মুখীন হ'ব লাগে প্ৰবীণ আগৰৱালা অভিযুক্ত। যি নহওক, ঘটনার তদন্ত চলিছে, ঘটনাত আরও হয়তো নতুন কিছু কথা পোহরলে আহিব পারে, আরক্ষীর তদন্ত সেই ধরনের আগবাড়িছে, কিন্তু এই গোটেই ঘটনাটো যেনেকৈ সংঘটিত হল বা যি অবস্থা মৃতদেহ উদ্ধার করা হয়েছে, যেনেকৈ ঘটনা গাব দিবলৈ চেষ্টা প্রবীণ আগরওয়ালায় করেছিল, এইখিনি কথা কিন্তু সঁচাকৈ চর্চিত হয়েছে চারিওফালে।